দেওবাৰে যোনটো ঘটনা হৈ গ'ল সাত বজাৰ সময়ত ৰাতি আমি নিজৰ জীৱনটো যেনে তেনেহে বচাইছোঁ নিজৰ ল'ৰা চাৰি বছৰৰ মানুহজন আৰু মোৰ এই বাইদেউ আমি নিজৰ জীৱনটো নিজে নিজে বচালোঁ এই কালি থান আমাৰ নিজৰ ডাঙৰ গছ ডেৰশ বছৰৰ গছ যে আমাৰ ঘৰত পৰি গ'ল এতিয়ালৈকে একো ব্যৱস্থা পোৱা নাই কি কৰিম আমি ক'ত যাম এখন বাইদেউ তিৰপাল দিছে তাতে আমি ৰাস্তাত তুম্বুঘৰ বনাই আছোঁ খাবলৈ একো নাই আমাক কোম্পানীৰ পেনাই কোনো সহায় দিয়া নাই চৰকাৰীৰ পৰাও একো পোৱা নাই আমি কি কৰিম আমাৰ ছাগলী মুৰ্গী চব মৰি থাকিল ঘৰৰ যিমান বস্তু কঢ়ি দেখি যিমান বস্তুখিনি ডকুমেণ্টছ কাপোৰ কানি চব পোট উৎসাই গ'ল একো ওলাবই পৰা নাই যেনেকুৱা ঘৰ এনেকুৱাই আছে প্লৰ মানুহ আৰু আহিছিলে এ চি কালি নিজৰহে ৰাস্তাটো চফা কৰিলে আমাৰ ঘৰখন একো একো কৰা নাই যেনেকুৱা এনেকুৱাই আছে কি কৰিম আমি ৰাস্তাতে আছোঁ ৰা ৰাতি ইয়াতে থাকিলোঁ ইয়াতে থাকিলোঁ খাবলৈ খাবলৈ একো নাই ৰাতিপুৱা আনি দিলে মানুহৰ মানুহ চাহ ভাত আৰু এতিয়ালৈকে একো খোৱাই নাই কি কৰিম কেইদিন যিহেতি চলাব ক'ত পাম আমি গৰীব দুখীয়া মানুহ খৰচৰ মানুহ আহিলে অকল ৰাস্তাটো ক্লিয়াৰ কৰিলে আমাৰ ঘৰখন যেনেকুৱা এনেকুৱা আছে দেওবাৰৰ ৰাতি সাত বজা একোকে কৰা নাই চব বস্তুখিনি কাপোৰ কানি খোৱা বস্তু পইচা পাতি চব পোট খাই আছে ঘৰ যেনেকুৱা এনেকুৱাই আছে একোৱে কৰিব পৰা নাই একো ব্যৱস্থাও পোৱা নাই ডাঙৰ গছ হয় আঠ বাৰডাল গছ শকত শকত ঘৰ পৰি যায় ঘৰটো কেনেকুৱা হ'ব আপোনালোকে চবে চাইছেহে আপোনালোকে কিবা এটা ব্যৱস্থা কৰক আৰু হেৰি আমাৰ ঘৰটো দেবাৰ দিনাখন যোনটো ধুমুহা আছিলে সেইটো ধুমুহাটোতো আমাৰ ঘৰটো ভাঙি গ'ল সেইটো এতিয়া ফলেষ্টৰে যোনটো ব্যৱস্থা ল'ব লাগিছিলে অকল ৰাস্তাটোহে অকল চাইড কৰি দিলে গছটো চাইড কৰি দিলে ঘৰতো যোনকেইটা আছে আছে এতিয়ালৈকে ছাইড কৰা নাই আহি যি আহিম বুলি ক'লে অহা নাই আৰু য'ত ঘৰটো একেবাৰে নষ্ট কৰি পেলালে আর ঘর যানখানি বস্তু বস্তু কটাও তো নাই নাইকিয়ায় আর যা বস্তু আসে ফার্নিচার বস্তু আসে সব ঘরতে আছে পৰা নাই একবারে হৈ হয়ে গেল এতিয়া এটা পৰা নাই আর হি কুকুৰা সাগলি সেই কটাও আছেই সব মরি গল কুকরা দশটা পনেরোটামান হব আর সাগলি ছটামান হব মরি আছে নাই নাই কেতনা দিন তিন হয়ে গেলো এন কোনো তো উপায়ই নাই দে এন কি খাচ্ছি কি নাই খাছিগুলো তো সব সরকারে লাগে সরকারের নাই মানে বাগানের মানুষের সুবিধা কোনো নাই দিয়ে আছে হ্যাঁ এখন লোকের মানুষগুলো ভাত আনছে রুটি ওলাই খাচ্ছি এত কাপড় সব থাকি গল্প পয়সা যে আছে আছে সব তলতে হয়েছে এতে আস্তে চাহ তাহ বনাই ই খালো সবাই এতিয়া সিহঁতি জানে কি কৰে কি নকৰে চৰকাৰেহে জানিব আৰু আৰু আমিতো কৰিবলৈ নোৱাৰি আমিতো এইটো গছকেইটাতো আনি উঠাবলৈ নোৱাৰোঁ মানুহ উঠাই দিবই জানো কাটি দিছে যিমান যিমান মানুহ আছে লাইনৰ মানুহ চব কাটি আজৰি কৰি ঘৰটো ওলাই দিছে মুকলি কৰি দিছে এতিয়া এতিয়া এখন কালি এখন কি হয় এতিয়া কি কৰিব কি নাই চৰকাৰেহে গম পাব মানে বতৰটো বেয়া হৈয়ে আছে এতিয়া ক'ত যাম এতিয়া আমি আমি হে পুলিচ আহিছে পুলিচ আহি পেলাই ইয়াতে চাই গ'ল বোলে কালি আহিম বোলে বোলে কালি মুকলি হৈ যাব বোলে আমি লগতে কৰিম বোলে পুলিচ এতিয়া পুলিচ দেখাই নাই পুলিচ পলাই গ'ল পুলিচে যদি কৈছে যে নিজে আমি কৰি দিম বোলে এতিয়া পুলিচ ক'ত আছে পুলিচে এতিয়াৰ পৰা দেখাই নাই এতিয়া চাৰিটা বাজি গ'ল চাৰি বজি পাঁচ বাজিব দিয়া এতিয়া পেলাই পুলিচ অহা নাই হে তো মোৰ ক'ত নাথাকে বোলে খবৰটো সিহঁতি ল'ব লাগিছিলনে অসম চাহ জনী ছাত্ৰা বৰজান উপশাখাৰ তৰফৰ পৰা যোৱা দেওবাৰে যি ধুমুহা বতাত ৰাইজৰ যি অনিষ্ট হৈছে ক্ষতি হৈছে সেইবিলাকে আমি ঘৰে ঘৰে গৈ পেলাই ছাৰ্ভে কৰিলোঁ দে আমি গম পাইছোঁ যে চৰকাৰী গাঁওবুঢ়া তাৰপিছত গাঁও পঞ্চায়তৰ চৰকাৰী ছেক্ৰেটেৰী তেওঁলোকে কোনো ধৰণে বুজ লোৱা নাই ৰাইজৰ সমস্যাৰ ওপৰত এনেধৰণে বুজ ল'ব লাগিছিলে তেওঁলোকে আজিলৈকে তেওঁলোকে বুজ লোৱা নাই আহি পেলাই খা খবৰো লোৱা নাই গাঁওবুঢ়া চৰকাৰী গাঁওবুঢ়া যদি ইয়াৰ ৰিপৰ্টটো নিদিয়ে তেওঁ ৰিপৰ্ট নিদিয়াৰ লগে লগেই আমাৰ যাৰ ঘৰৰ ক্ষতি হৈছে তেওঁলোকে ক্ষতিপূৰণ নাপায় সেই সেই অৱস্থালৈকে ঘৰৰ পৰিয়ালৈকে বঞ্চিত হৈ যাব আৰু সেই আমি চৰিজান গাঁও কাঠনি পথাৰৰ যি গাঁওবুঢ়া আছে তেওঁ সম্পূৰ্ণভাৱেই নিষ্ক্ৰিয় তেওঁ কাম কামখিনি যেনেধৰণে কৰিব লাগে তেওঁলোকে সেইমতে কাম নকৰে আৰু এই পৰিয়ালৰ দেওবাৰে যোনটো গছ পৰিলে সেই গছটো আজি এতিয়ালৈকে ফৰেষ্ট ফৰেষ্ট ফৰেষ্টৰ ডিপাৰ্টমেণ্ট ক্লিয়াৰ কৰি দিয়া নাই কাইলৈ অকল ৰ'দটো ব্লক আছিলে ব্লকটোহে ক্লিয়াৰ কৰি গ'ল তেওঁলোকে অনুৰোধ কৰিছে যে আমাৰ ঘৰখন যেনে তেনে হ'লেও আপোনালোকে দেৰিকৈ হ'লেও ক্লিয়াৰ কৰি দিয়ক আমি থকা ব্যৱস্থাটো কোনো ধৰণে কৰিব পাৰিম কিন্তু তেওঁলোকে কৈছে যে আমাৰ এইটো দায়িত্ব নহয় আমি অকল ৰ'দ কাল ৰোডটোহে বোলে ব্লকটোহে আমি খুলি দিব পাৰিম যেতিয়া সিহঁতি ফৌজ কৰিলে যে আমাৰ ঘৰটো আৰু যদি আপোনালোকে ক্লিয়াৰ নকৰে তেনেহ'লে আমি থাকিম ক'ত আপোনালোকে চিন্তা কৰিব নালাগে কাইলৈ আমি আহি পেলাই ক্লিয়াৰ কৰি যাম আজি চাৰিটা বাজি গ'ল তেওঁলোকৰ খা খবৰ একো অহা নাই আকৌ বতৰ বেয়া কৰিছে তেওঁলোকে বাধ্যত ৰাস্তাত আহি তম্বুঘৰ বনাই থাকিব লগা হৈছে এইটোত এনেকা বতৰত যদি তেওঁলোকে তম্বুঘৰত থাকিবলগীয়া হ'ব তো বঁটা আহিলে তেওঁলোকৰ অৱস্থা কি হ'ব আৰু তাতকৈ বেছিকৈ দুৰ্ঘটনা হ'ব ৰাজ্যত নিৰ্বাচনী চৰ পুনৰ শাসন লৈ আহিব নেকি বিজেপি মিত্ৰজোঁট নে দেশত উত্থান ঘটিব বিৰোধী শক্তিৰ অসমৰ চৈধ্যটা লোকসভা সমষ্টিৰ প্ৰতিটো আপডেট ক্ষীপ্ৰতাৰে দুহেজাৰ চৌব্বিছ নিৰ্বাচনৰ সৰ্ববৃহৎ কভাৰেজ डायरेक्टर प्रोटीटू इलेक्शन कवरेज आप रहा हो स्टार सीमेंटेड पावर्ड बाय डेटामेशन